ৱেষ্ট কাৰ্বিৰং ডিষ্ট্ৰিক্ট মহিলা কংগ্ৰেছ কমিটিৰ মই জেনেৰেল ছেক্ৰেটাৰী। তাৰ আজি আমি গোটেইকেইজনীয়ে ওলাই আহিলোঁ, আজি আমি পদত্যাগ কৰিলোঁ কংগ্ৰেছৰ পৰা। আৰু কাৰণ হৈ গ'ল যিহেতু আমাৰ চাৰ্টে কামচা আণ্ডাৰত আমি তেখেতৰ আণ্ডাৰত আমি কাম কৰিব নোৱাৰোঁ। কাৰণ হৈছে যিহেতু তেখেতে আমাক সদায় বিভিন্ন ধৰণৰ তেখেতৰ টৰ্চাৰ কৰি থাকে, আমাক কমিটিয়ে হওক আমি কিবা মিটিং চিটিং পাতাই হওক তেখেতে সদায় বাধা দিয়ে, তেখেতে মানুহ ৰখাই দিয়ে যাতে আমি কামখিনি আগবাঢ়ি নাযাওঁ। তেখেতৰ মানে তেখেতৰ মতে হ'ব লাগে, তেখেতে যিটো কয় তেখেতৰ মতে আমি চলিব লাগে। তেখেতৰ আগত আমি বহুতখিনি কাম এনেকুৱা কৰিব লগা হৈ যায় যিটো আমি কৰিব নিবিচাৰোঁ। আৰু তেখেতে বিভিন্ন ধৰণৰ আমাৰ লগত কিছুমান বেয়াকৈ কথাবিলাক পাতে, কিছুমান ষ্টেটৰ লগত আমাৰ কাৰণে মানে গৈ ওলট পলটকৈ কিছুমান কথাবিলাক লগাই দিয়ে, কিছুমান আমাক সদায় হাৰাছমেণ্ট কৰি থাকে। আমি কমিটিয়ে হওক বা যিবাৰে হওক যিকেইটাই আমি কাম কৰিছোঁ তেখেতবিলাকে আজিলৈকে আমাক এটাও টকা বা টকাই হওক বা আমাক কিবা দিয়ে হওক আজিলৈকে তেখেতে ছাপৰ্ট কৰা নাই মহিলা কংগ্ৰেছক। চাৰ্থে কামচাৰ দ্বাৰা এইটো সদায় মানে এইটো হৈয়ে থাকে। আজি আমি 3 বছৰৰ পৰা তেখেতৰ লগত বহুত লাগিলোঁ, বহুত যুঁজিখিনি কাম কৰিলোঁ যাতে আমি গোটেই আজি ভাল হৈ যাব কাইলৈ পাৰিম তেনেকৈ ভাবিখিনি কৰি থাকোঁতেও তথাপি আমি কৰিব নোৱাৰিলোঁ। যিহেতু আজি আমি বৰ দুখিতভাৱে আমি আজি পদত্যাগ কৰিবৰ কাৰণে ওলাইছোঁ আৰু কৰিলোঁ। চাৰ্থে কামচাৰ সদায় আমাক তেখেতে মানে অসুবিধা দি থাকে। আজি চাৰ্থে কামচাৰ আণ্ডাৰত আমি কাম কৰিব নোৱাৰাৰ কাৰণে সেইবাবে আমি আজি আমি পদত্যাগ কৰিবৰ কাৰণে ওলাইছোঁ কংগ্ৰেছক। গোটেই বডিখন সকলোৱে মানে ইয়াত যিমান ইয়াত মহিলাকেইজনী আছে এইটো আমাৰ গোটেই কমিটিৰ হয়, আৰু আমাৰ ৱেষ্ট কাৰ্বিলং ডিষ্ট্ৰিক্ট মহিলা কংগ্ৰেছ কমিটিৰ গোটেই ইয়াত পৰ্টফলিঅ' থকা ভাইচ প্ৰেচিডেণ্ট, জেনেৰেল ছেক্ৰেটাৰী, ছেক্ৰেটাৰী, অফিচ জেনেৰেল ছেক্ৰেটাৰী, ইয়াত চব আমি একেলগতে ওলাই আহিছোঁ তেখেতক পদত্যাগ আমি কংগ্ৰেছৰ পৰা পদত্যাগ কৰিবৰ কাৰণে। চিম কাৰ্বি আংলং জিলা মহিলা সভানেত্ৰী, আজি আমি ডিষ্ট্ৰিক্ট কমিটি প্ৰেচিডেণ্ট ছেক্ৰেটাৰীৰ পৰা আৰম্ভ আমাৰ কমিটি গোটেই কমিটিটো আজি আমি পদত্যাগ কৰিছোঁ। ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট সাৰ্থে কামচা, আমি সাৰ্থে কামচা আণ্ডাৰত আমি কাম কৰিব নোৱাৰোঁ, সেইকাৰণে আমি বেয়া পাইছোঁ, দুখ লাগিছে। 3 বছৰ আমি কাম কৰিছে তথাপি আজিলৈকে আমাক ছাপৰ্ট কৰা নাই, আজিলৈকে আমাক সহায় কৰা নাই। আৰু বহুত বহুত মানুহে সাৰ্থে কামচাক মানে বহুত বেয়া পোৱা মানুহ আছে, ব্লক আৰু ইউথ গোটেই মহিলাক গোটেই ইউথবিলাকো মানে বেয়া পাইছে সাৰ্থে কামচাও। সেই গতিকে আজি আমি পদত্যাগ কমিটিৰ পৰা আজি আমি পদত্যাগ কৰিছোঁ। বাইদেউৰ লগত আমিও ওলাইছোঁ, আমাৰ মহিলাবিলাকৰ চব ফেচিলিটি হ'ব লাগিব, আমাৰ চব দৌৰা দৌৰি কৰোঁতে আমাক চব সুবিধা লাগিব। আমি মহিলাবিলাকে ঘৰত অসুবিধা চোৱা নাই, আমি ওলাই আহিছোঁ, ওলাই হাতে আমাৰ চব সুবিধা লাগিব। আমি এনেকৈ অসুবিধাতকৈ আমি চলিব নোৱাৰোঁ, সুবিধাকেইটা আমাক দিব লাগে আৰু আমাৰ যিমান মহিলাবিলাকৰ চব সুবিধা হ'ব লাগিব।